নমস্কাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ এন আই টি ভিডিঅ'ৰ মাজলৈ ত' প্ৰথম কথা অসম চৰকাৰৰ যিখিনি ৰিক্ৰুইটমেণ্ট আহি আছে অসম পুলিচ এ ডি আৰ ই বা এছাম টেট তেনেকুৱা ধৰণৰ যিখিনি ৰিক্ৰুইটমেণ্ট আহি আছে সেই ৰিক্ৰুইটমেণ্টখিনিত যোৱাকালি চি এম চাৰে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰি দিছে ফাইনেলি তেওঁ কৈ দিছে যে প্ৰথম কথা পি আৰ চি লাগিব যিখিনি কেণ্ডিডেটে ইণ্টাৰভিউ দিব আৰু দ্বিতীয় কথা তেওঁলোকৰ যিটো স্থায়ী ভাষা আমাৰ অসমৰ বা তেওঁলোকে যিখন ডিষ্ট্ৰিকত থাকে সেই ডিষ্ট্ৰিক্টখনৰ যিটো স্থায়ী ভাষা সেই ভাষাটো তেওঁলোকে সম্পূৰ্ণকৈ জানিব লাগিব আৰু কৈছে পি আৰ চি লাগিব এতিয়া পি আৰ চি লগাৰ যিটো কাৰণ সেই কাৰণটো ক'ব বিচাৰিছোঁ পি আৰ চি লগাৰ প্ৰথম কাৰণটো হৈছে অসম চৰকাৰৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিত বা টুৱেণ্টি টুত আগতে যিখিনি ৰিক্ৰুইটমেণ্ট হৈ গৈছিল সেই ৰিক্ৰুইটমেণ্টখিনিত অসমৰ বাহিৰৰ কেণ্ডিডেটে এপ্লাই কৰি কিনে ইণ্টাৰভিউত পাছ কৰি চাকৰি লৈ গৈছিল হয়তো কিবা কাৰণত কোনোবাটো অফিচত আহি কিবা পইচা পাতি দি কিনে তেওঁলোকে অসমৰ হৈ ইণ্টাৰভিউ দিয়ে বা ডকুমেণ্টখিনি উলিয়াই লয় নাম ৰেজিষ্টাৰ কৰা কিবা কিবি কৰি কিনে অসমৰ যিখিনি চাকৰি আছে সেই চাকৰিখিনি বেলেগ বহিৰা ৰাজ্যৰ কেণ্ডিডেটে সেই পষ্টকেইটা লৈ লৈ চাকৰিখিনি কৰি থাকে গতিকে সেইবিলাক তথ্য লাহে লাহে পোহৰলৈ আহিছে সেইটো কাৰণে চি এম চাৰে এইটো সিদ্ধান্ত লৈ গৈছে ভাল সিদ্ধান্ত তেওঁ পি আৰ চি লাগিব বুলি কৈছে আৰু দ্বিতীয় কথা স্থানীয় যিটো লেংগুৱেজ ভাষা সেইটো জানিব লাগিব বুলি কৈছে সেইটো চি এম চাৰৰ ভাল পদক্ষেপ আৰু পি আৰ চি লগাৰ কাৰণ এইটোৱেই পি আৰ চি বিচৰাৰ প্ৰধান কাৰণ এইটোৱেই অসমৰ চাকৰি অসমতে থাকিব লাগে সেইটো প্ৰথম কথা পি আৰ চিৰ ফুলখন হৈছে পাৰ্মিনেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট অৰ্থাৎ স্থায়ী বাসিন্দা হ'ব লাগিব সেইটোৰ কাৰণে পি আৰ চিখন বিচাৰিছে ত' প্ৰথম কথা সেইটো আছিল নেক্সট যিটো পইণ্ট হৈছে পি আৰ চিখন খুব কম পইচাত উলিয়াব পাৰি আজি ছমাহমান আগত টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত যেতিয়া পি আৰ চিৰ এপ্লাই চলি আছিল তেতিয়া পি আৰ চিৰ এপ্লাইত মাত্ৰ ত্ৰিছ টকা আছিল যিটো চৰকাৰীভাৱে পইচা গ্ৰহণ কৰে সেইটো ত্ৰিছ টকা দিলেই মানে অনলাইনটো হৈ গৈ যদি আপুনি মোবাইলত কৰে হায়েষ্ট এতিয়া যদি হৈছে হয়তো চল্লিছ টকা হ'ব তাৰ ওপৰত নহয় ফৰ্টি ৰুপিচ ল'ব তাৰ ওপৰত নহয় আৰু যদিহে আপুনি কম্পিউটাৰ দোকানত গৈ কৰে তেতিয়াহ'লে কম্পিউটাৰ দোকানী হয়তো কিবা এটা দিব লাগিব আৰু যদি নিজে আপোনালোকে মোবাইলত কৰে তেতিয়াহ'লে ত্ৰিছ বা চল্লিছ টকাৰ ভিতৰত আপোনালোকৰ পি আৰ চি বনি যাব কিছুমানৰ এমাহ লয় কিছুমানৰ চল্লিছ দিন বা কিছুমানৰ দুমাহ কাৰণ ইণ্টাৰভিউলৈকে আৰু মাজত দুমাহ বা তিনিমাহ সময় আছে গতিকে এমাহৰ ভিতৰত যদি পি আৰ চিখন আহে সেইটো কাৰণে ভাল হৈছে অকণমান আগতে খবৰ দিয়াৰ বাবে সকলোৱে পি আৰ চিৰ বাবে এপ্লাই কৰিবা ত্ৰিছ বা চল্লিছ টকাৰ ভিতৰতে এপ্লাই হ'ব আৰু কম্পিউটাৰ দোকানীক এনে অযথা পইচা দিয়াতকৈ যদি নিজৰ ফোনত কৰিব পাৰে নিজে ৰিক্স ল'ব পাৰে নিজৰ ফোনত কৰিব পাৰিম বুলি তেতিয়াহ'লে খুব ভাল কথা আৰু যদি তাতেও যদি অকণমান সন্দেহ থাকে তোমালোকৰ তেতিয়াহ'লে নিজৰ ডিষ্ট্ৰিক ক'ৰ্ট আছে সকলোৰে সেই ক'ৰ্টত গৈ নিজে কামটো কৰিব পাৰিবা মাত্ৰ ত্ৰিছ টকা বা চল্লিছ টকাত পি আৰ চি ওলাই যাব দুমাহ নালাগে হয়তো চল্লিছ দিন বা এক মাহৰ ভিতৰত আপোনালোকৰ পি আৰ চি নিশ্চিতভাৱে ওলাই আহিব ত' এইখিনিয়ে আছিল পি আৰ চি লগাৰ কাৰণ আৰু পি আৰ চি কিয় লাগে পি আৰ চি যে লাগিব চি এম চাৰৰ যিটো ভিডিঅ' আপলোড কৰিছে সেই ভিডিঅ'টো মই আপোনালোকক অকণমান পিছতে ভিডিঅ'টোৰ শেষত দেখাই দিম এতিয়া মেইন যিটো কথা বহুতে নাজানে পি আৰ চি বনাবলৈ ডকুমেণ্ট কি কি লাগে বা কি কি বিচাৰিব সেইটো হয়তো সকলোৱে নাজানে ত' কৈ দিছোঁ মই প্ৰথম কথা ডকুমেণ্টখিনি কি কি লাগিব ট'টেলী দহখন ডকুমেণ্ট সেই দহখন ডকুমেণ্ট যদি আপুনি ৰেডি কৰিব পাৰে ৰেডি হ'বই সকলোৰে আছে কাৰণ আজিকালি ন কাৰ ডকুমেণ্ট নাথাকে সকলোৱে ডকুমেণ্ট থাকে গতিকে ট'টেল দহখন ডকুমেণ্ট আছে সেই দহখন ডকুমেণ্ট আপোনালোকে ৰেডি কৰিব আৰু পি আৰ চিৰ বাবে এপ্লাই কৰিব পি আৰ চি যে লাগিব সেইটো হাণ্ড্ৰেড টেন কাৰণ চি এম চাৰে যিহেতু ঘোষণা কৰিছে পি আৰ চি লাগিব বুলি সেইটো কাৰণে কৈছোঁ পি আৰ চি লাগিবই ত' প্ৰথম ডকুমেণ্ট হৈছে এতিয়া আপোনালোকে যিবোৰ অনলাইন কৰে সেই অনলাইনবোৰ কৰোঁতেও নিজৰ ফটো লাগে আৰু চিগনেচাৰ লাগে সেইটো সকলোৱে জানে গতিকে নিজৰ চিগনেচাৰ আৰু ফটো সেইটো লাগিব পাছপৰ্ট চাইজৰ ফটো লাগিব লগতে নিজৰ এটা চিগনেচাৰ চেকুণ্ড মাটিৰ আপোনালোকৰ খাজানা দিয়াৰ যে ৰচিদ আছে তোমালোকৰ সেই ৰচিদখন লাগিব মাটিৰ খাজানা ৰচিদ যিখিনি কেণ্ডিডেটৰ পেৰেণ্টছ আছে মাক দেউতাক আছে তেওঁলোকৰ যদি পেৰেণ্টছৰ অভিভাৱকৰ যদি মাটিৰ খাজানা ৰচিদ নাই যদি বেলেগৰ আপোনালোকৰ বৰমা বৰ্তা বা খুড়া খুৰী তেনেকুৱা ব্লাড ৰিলেশ্যন থকা মানুহৰ মাটিৰ খাজানা ৰচিদ আছে সেই খাজানা ৰচিদখন লাগিব মুঠতে আপোনালোক যে পঞ্চাছ বছৰৰ আগৰ পৰা বা বিছ ত্ৰিছ বছৰ আগৰ পৰা অসমত স্থায়ীভাৱে বাস কৰি আছে অসমৰ স্থায়ী বাসিন্দা সেই প্ৰোফটোৰ কাৰণে মাটিৰ খাজানা ৰচিদখন বিচাৰে দুটা ক'লোঁ প্ৰথম পাছপ'ৰ্ট চাইজৰ ফটো চেকুণ্ড ছিগনেচাৰ তাৰপিছত মাটিৰ খাজানা হৈ গ'ল নেক্সট এন আৰ চি নাইনটিন ফিফটি ওৱানৰ যিখন প্ৰমাণ পত্ৰ আছে আজি কিছুদিন আগত এন আৰ চিৰ প্ৰুভ হৈ গ'ল সেই নাইনটিন ফিফটি ওৱানৰ যিখন প্ৰমাণ পত্ৰ সেইখন বিচাৰিব সেইখন কম্পিউটাৰ দোকানত আপুনি যেতিয়া যাব তাত বুজাই কিনে ক'ব কথাটো আমি পি আৰ চিৰ বাবে এপ্লাই কৰিব আহিছিলোঁ বা ক'ৰ্টত গ'লে সেইখন তাত আপোনালোকৰ সহায় লৈ তেওঁলোকে নিশ্চয় উলিয়াই দিব পাৰিব তাৰ নেক্সটত ভোটাৰ লিষ্টৰ চাৰ্টিফাইড কপি সেইটো আপোনালোকে জানে ভোট পাই আৰু চাৰি নম্বৰ হৈছে যদিহে কাৰোবাৰ আগতে পি আৰ চি উলিওৱা পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট উলিওৱা যদি তোমালোকৰ ঘৰৰ কাৰোবাৰ আছে বা ব্লাড ৰিলেশ্যন থকা কাৰোবাৰ ব্যক্তিৰ আছে সেইখন চাৰ্টিফিকেট ওলোৱা সেইখন যদি লৈ যায় তাত সহজতে সেইখন উলিয়াব পাৰি গতিকে সেইখন মেণ্ডৰী নহয় যদি নাই কোনো কথা নাই নতুনকৈ এপ্লাই হ'ব আৰু যদি আছে আপোনালোকৰ কোনোবা ভাই ককাই বা বাই ভনী আগতে উলিওৱা তেওঁলোকৰ পৰা সেইখন লৈ যাব কিছু ক্ষেত্ৰত সহায় হ'ব এতিয়ালৈকে পাঁচখন ডকুমেণ্টৰ কথা ক'লোঁ ডকুমেণ্টখিনি অকণমান গুৰুত্ব দিব যদিহে ইয়াৰে এখন ডকুমেণ্টটো কমে তেতিয়াহ'লে কিন্তু এপ্লাই কৰিব নোৱাৰিব প্ৰথম কৈছা পাছপৰ্ট চাইজৰ ফটো আৰু চিগনেচাৰ এক নম্বৰ দুই নম্বৰ মাটিৰ খাজানা ৰচিদ তিনি নম্বৰ নাইনটিন ফিফটিন ওৱানৰ যিখন প্ৰমাণ পত্ৰ আছে আমাৰ এন আৰ চি সেইখন আৰু ভোটাৰ লিষ্টৰ চাৰ্টিফাইড কপি তাৰ নেক্সটত যদিহে কাৰোবাৰ পি আৰ চি আগতে উলিওৱা চাৰ্টিফিকেট আছে সেইখন হৈ গ'ল নেক্সট যদি আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট আছে তোমালোকৰ যদি জন্মৰ চাৰ্টিফিকেট আছে বাৰ্থ চাৰ্টিফিকেট সেইখন লাগিব আৰু যদিও নাই নিজৰ কাষ্টৰ চাৰ্টিফিকেট থাকে জেনেৰেল এছ চি এছ টি অ' বি চি আমি অ' বি চিৰ পৰা বিলং কৰোঁ গতিকে মোৰ অ' বি চি চাৰ্টিফিকেট আছে যিখিনি নিজৰ কাষ্টৰ চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখন তাত লাগিব আৰু যদি কাষ্টৰ চাৰ্টিফিকেট নাথাকে যিখন বাৰ্থ চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন বিচাৰিব বি আৰ চিৰ বাবে আবেদন কৰোঁতে তাৰ নেক্সটত এড্ৰেছ প্ৰুফৰ বাবে ভোটাৰ কাৰ্ড পান কাৰ্ড আধাৰ কাৰ্ড ড্ৰাইভিং লাইচেন্স আপোনালোকৰ যিয়ে নাথাকক কিয় মেক্সিমাম কেণ্ডিডেটখিনি যিসকলে অসম পুলিচৰ বাবে এপ্লাই কৰিছে তেওঁলোকৰ ভোটাৰ কাৰ্ড হয়তো আছে গতিকে সেইখন তাত বিচাৰিব এড্ৰেছ প্ৰুফৰ বাবে লাইচেঞ্চ হ'লেও হ'ব ড্ৰাইভিং লাইচেঞ্চ হ'লেও হ'ব পান কাৰ্ড ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড তেনেকুৱা বুলি কথা নাই কিন্তু স্থায়ী বাসিন্দা যে হয় যিকোনো এখন তাত বিচাৰিব সেইখন হৈছে এড্ৰেছ প্ৰুফৰ বাবে তাৰ নেক্সটত গাঁওবুঢ়াৰ প্ৰমাণ পত্ৰ আপোনালোকৰ যে গাঁওপ্ৰধান আছে গাঁৱত সেই গাঁওপ্ৰধানে লিখি দিয়ে যে এই কেণ্ডিডেটজন বা এই ল'ৰাজন বা এই ছোৱালীজন আমাৰ স্থায়ী বাসিন্দা হয় বুলি লিখি দিয়ে আমাৰ এই অঞ্চলৰ বাসিন্দা হয় বুলি সেই যিখন গাঁওবুঢ়াৰ প্ৰমাণ পত্ৰ আমি গাঁওবুঢ়াৰ চাৰ্টিফিকেট বুলি কওঁ সেই চাৰ্টিফিকেটখন অনলাইন কৰোঁতে বিচাৰিব তাৰ নেক্সটত এমপ্লয়মেণ্ট এক্সেঞ্জৰ যি চাৰ্টিফিকেট আপোনালোকে উলিয়াইছে নাম ৰেজিষ্টাৰ কৰিছে নাম ৰেজিষ্টাৰ কৰোঁতে এটা কপি দিছে সেই কপিটোৰ তাত বিচাৰিব সেইবোৰ স্কেন কৰিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিখন নাম ৰেজিষ্টাৰ চাৰ্টিফিকেট সেইখন লাগিব তাৰ নাচত এডুকেশ্যন যিখিনি ডকুমেণ্ট আছে হয়তো আপোনালোকে জানে যদিহে আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিছে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেতিয়াহ'লে গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেট লাগিব হয়তো মেট্ৰিকৰ পৰাও বিচাৰিব পাৰে যদিহে মেট্ৰিক পাছ এইচ এছ এল চিৰ যিখিনি চাৰ্টিফিকেট সেইখিনি যদিহে হায়াৰ ছেকেণ্ডাৰী হায়াৰ ছেকেণ্ডাৰী যিখিনি চাৰ্টিফিকেট আছে সেইখিনি বিচাৰি পাব গতিকে এডুকেশ্যন আপোনালোকৰ যিখিনি চাৰ্টিফিকেট আছে আলাইন কৰিব যাতে সেই আটাইখিনি চাৰ্টিফিকেট লৈ যাব এইখিনি আছিল মেইন চাৰ্টিফিকেট মই দখন চাৰ্টিফিকেটৰ কথা ক'লোঁ দহখন মানে ছাইন আৰু ফটোৰে দহখন চাৰ্টিফিকেট হয় ট'টেল সেইখিনিৰে দহখনৰ কথা ক'লোঁ এই দহখন চাৰ্টিফিকেট আপোনালোকে ৰেডি কৰিব আৰু পি আৰ চি জলদি উলিয়াব পি আৰ চি যে লাগিব এইবাৰ সেইটো সম্পূৰ্ণ সঁচা কথা ত' প্ৰথম কথা ডকুমেণ্টখিনি মই আকৌ কৈ দিছোঁ পাছপ'ৰ্ট চাইজৰ ফটো নিজৰ চিগনেচাৰ মাটিৰ খাজ এন আৰ চি এন আৰ চিৰ নাইণ্টিন ফিফটি ওৱানৰ প্ৰমাণ পত্ৰখন তাৰপিছত ভোটাৰ লিষ্টৰ চাৰ্টিফাইড কপি কাৰোবাৰ যদিহে আগতে পি আৰ চি চাৰ্টিফিকেট উলিওৱা আছে সেইখন নিব নাই যদিও কোনো কথা নাই সেইটো মেণ্ডটৰি নহয় বাৰ্থ চাৰ্টিফিকেট বা অ' বি চি চাৰ্টিফিকেট আপোনালোকৰ লাগিব মানে কাষ্টৰ চাৰ্টিফিকেট এড্ৰেছ প্ৰফুৰ বাবে ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড পান কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ যিকোনো এখন লাগিব গাঁওবুঢ়াৰ প্ৰমাণ পত্ৰ লাগিব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জৰ যে আপোনালোকৰ নাম আছে তাৰ যিখন চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন বিচাৰিব আৰু যিখিনি এডুকেশ্যন চাৰ্টিফিকেট আছে সেইখিনি তাত বিচাৰিব এই আটাইখিনি ডকুমেণ্ট লৈ আপোনালোকে খুব কম সময়ৰ ভিতৰত পি আৰ চিৰ বাবে এপ্লাই কৰক কাৰণ পি আৰ চি আহোঁতে একমাহ ডেৰ মাহ সময় লয় ইণ্টাৰভিউৰ বাবে আৰু দুমাহ আছে খুব ধুনীয়া সময় সেইখিনি সময়ৰ ভিতৰত আপোনালোকৰ পি আৰ চি নিশ্চিতভাৱে আহিব তাৰপিছত আপোনালোকৰ পইচা যে মই কমন হ'ব বুলি কৈছোঁ ত্ৰিছ টকা চল্লিছ টকাৰ ভিতৰত যে পি আৰ চি আহিব বুলি কৈছোঁ নিজে যদি ফোনত কৰে তেতিয়াহ'লে কমিব কিন্তু ড্ৰাফ্ট কাটিব লাগিব ত্ৰিছ টকা বা চল্লিছ টকা আৰু ক'ৰ্টত গৈ কৰিলেও সেই একেখিনিয়েই খৰচ কিন্তু যদিহে আপোনালোকৰ কোনোবা কম্পিউটাৰ দোকানী বা নিজৰ কোনোবা ব্যক্তিক কৰিব দিয়ে তেওঁলোকে কিন্তু কিবা এটা নহয় কিবা এটা আপোনালোকৰ পৰা বেনিফিট বিচাৰিব পইচা এটা বিচাৰিব তেওঁলোকৰ ইচ্ছামতে ক'ব পাৰে হয়তো দুইশ ক'ব পাৰে তিনিশ ক'ব পাৰে চাৰিশ ক'ব পাৰে সেইটো নিজৰ ইচ্ছামতে কথা মোকো যদি কোনোবাই কয় কিবা বনাই দিব লাগে বুলি ময়োতো ক'ম মোৰ ইচ্ছামতে পইচা লাগে সকলোকে মানে গতিকে পইচা এনেই খৰচ কৰাতকৈ মই সেইটো কাৰণে কৈছোঁ যদি সেই নিজৰ ফোনত কৰিব পাৰে নিজে কৰিব আৰু যদি আটাইতকৈ ভালটো হৈছে নিজে ডিষ্ট্ৰিক ক'ৰ্টত গৈ নিজে কামটো কৰা সেইটো খুব মানে তাত আৰু ৰিস্ক নাথাকে যদি তেওঁলোকৰ পৰা কাগজখন ধুনীয়াকৈ ওলাই আহে কোনো ধৰণৰ পইচা আৰু খৰচ নহয় সেইকাৰণে কৈছোঁ ডেৰমাহমান দুমাহমানৰ ভিতৰত আপোনালোকৰ সেইখন চাৰ্টিফিকেটখন নিশ্চিতভাৱে আহিব আৰু অকণমান প্ৰচেছ হয় সেইটো কাৰণে টাইম লয় ক'ৰ্টত কিছুদিন সেই ডকুমেণ্টখিনি থাকিব তাৰপিছত হয়তো কিবা কিবি কামৰ বাবে হয়তো ওচৰৰ আপোনালোকৰ পুলিচ যি ষ্টেচন আছে সেই ষ্টেচনতো আপোনালোকৰ ডকুমেণ্টখিনি চেক কৰা হ'ব আটাইখিনি কাম কমপ্লিট হোৱাৰ পিছতহে পি আৰ চি যিখন ডকুমেণ্ট সেইখন উলিয়াই দিব গতিকে অকণমান সময় লৈ আৰু মুখ্যমন্ত্ৰী মহোদয়কো এইটো ধন্যবাদ দিছোঁ এই প্ৰচেছটো কৰাৰ কাৰণে আৰু তেওঁ যে দুই তিনিমাহ আগতে ইণ্টাৰভিউ দুই তিনিমাহ আগতে এইটো কথাটো ঘোষণা কৰিছে বা এমাহ আগত যদি ঘোষণা কৰিলে হয় কিছুমান কেণ্ডিডেটৰ অকণমান প্ৰব্লেম হ'ল হয় কাৰণ পি আৰ চি চাৰ্টিফিকেট উলিয়াওঁতে অকণমান সময় লাগে সেইটো কাৰণে তো ভিডিঅ'টো ইমানেই আছিল কিবা যদি কনফিউজ আছে কমেণ্ট কৰিব নেক্সটত ভিডিঅ'ত আপোনালোকক নিশ্চয় মই জনাই দিম ধন্যবাদ জয় অসম এতিয়া আমি দুইটা নিয়ম কৰিছোঁ যে পি আৰ চিও লাগিব আৰু লোকেল লেংগুৱেজো জানিব লাগিব মই ভাবোঁ যে অসমৰ প্ৰতিটো পষ্ট প্ৰতিটো চাকৰি আমি অসমৰ স্থায়ী বাসিন্দা পি আৰ চি ডক্টৰ মনমোহন সিঙৰো আছে কিন্তু প্ৰকৃত স্থায়ী বাসিন্দাই যাতে চৰকাৰী চাকৰি পায় তাৰ বাবে আমাৰ প্ৰচেষ্টা অব্যাহত